আমাৰ দেখুৱাই আছো বৰ্তমান নগাঁৱৰ যি দুৰ্গম খবৰ যি উচা বুলি পেলাই আমাৰ দেখুৱাই আছো বিসৰ্জনৰ যি অন্তিম খৰক দেখিবলৈ পোৱা গৈছে যি বাঙালী সন্মিলনীৰ যিসকলে বিসৰ্জন দিবলৈ আহিছে বৰ্তমান এইদৰে দেখিবলৈ পোৱা গৈছে ব্যাপক উচাহ দিবলৈ দেখিবলৈ পোৱা গৈছে বাঙালী সন্মিলনী 130 বছৰ পুৰণি নগাঁৱৰ যিখন পূজা আটাইতকৈ আকৰ্ষণীয় পূজা বুলি ক'লে ভুল কৰা নহ'ব কেইভাগ পূজাৰ বৰ্তমান বিসৰ্জন দিবলৈ আহি দেখুৱাইছো বাঙালী সন্মিলনৰ যিসকল সদস্য আছে তেওঁলোকে ইয়াত আনন্দ উৎসাহৰ মাজেৰে বিসৰ্জনৰ যি প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে যে নগাঁৱৰ যি নেহৰু বাৰীত বৰ্তমান পুনৰ আমি দেখাম